101 ত ফোন মারি আছো কোনো রিসিভ ন করে এয়া সব 101 ত কল করা কিমান দেরিকে আহিছে গাড়ি করিব করিব 1 ঘন্টা রাতি বা জ্বললে নাকি আচ্ছা জ্বলাটো বহুত দেরি হল মই বোকাহাটৰ পৰা আহিছো হয় হ্যাঁ হয় কি আছিল আপোনাৰ ঘৰ হয় নেকি মোৰ পেহি ঘৰ এইটো সব ইমার্জেন্সি নাম্বার 101 কেইটা বজাত মাৰিছিল ৰাতি বা মই ফোন মাৰিছো আপোনাৰ মই আহি পাইছিলোঁ আপোনাৰ 7:50 আহি প্ৰায় প্ৰায় 10 মিনিট মই ৰখিছোঁ তাৰপিছত মই ফোন মাৰিছোঁ আগত মই যিমান পাৰিলোঁ বস্তু উলিয়ালোঁ ভিতৰৰ পৰা এইটো চাইডতো সোমাবই নোৱাৰি এইটো চাইডটো পূৰা জ্বলি প্ৰথমে কিন্তু এইটো চাইডেদি যিটো দৰ্জা দি সোমাই পেলাই কিছুমান বস্তু উলিয়াব পাৰিলোঁ দোকানৰ বস্তু আছিলে মোৰ দোকানৰ চব গেলামালৰ আইটেম আছিলে হয় আৰু মানুহ আছিলে নাই মানুহ ইয়াত মানে ঘৰত ঘৰটোৰ লগতে লাগি আছে কিমানমান টকাৰ বস্তু আছিলে বাৰু কমচে কমটো নাই কমেতো মানে মোৰ অনুমান মই কাৰণ গেলামালৰ ব্যৱসায় নকৰোঁ কাৰণে মানুহটো নাজানিম কমচে কম 10 লাখ টকাৰ মাল হ'ব 10 লাখ টকা হ'ল বুলি কি ক'লে নাম